ওম লক্ষ্মীয়ে নম। লক্ষী চৰিত্ৰ। জয় জয় কৃষ্ণ কৃপাময় দেৱ হৰি, মহা মহা পাপীও নিস্তৰে জাকস্মৰি, যাৰ লীলা বিভৱৰ নাহি পাৰাপাৰ, হেন কৃষ্ণ পদে কৰোঁ কোটি নমস্কাৰ। গুৰুৰ চৰণে মন শিৰোগত কৰি, বিপ্ৰ বৈষ্ণৱৰ পদ হৃদয়ত ধৰি, ব্যাস আৰু বাল্মীকি প্ৰভৃতি ঋষিগণ, আদ্য গুৰু বন্দো প্ৰীতি মাতৃৰ চৰণ, সৰস্বতী মাওক কৰিয়া নমস্কাৰ, লক্ষী চৰিত্ৰ পদ কৰিলোঁ প্ৰচাৰ। যি ঘৰত লক্ষ্মী দেৱী সদায়ে থাকয়, জীৱা দোষে লক্ষ্মী দেৱী গৃহতে জয়, ঈশৱ কথা কোৱাৱে কৰিলোঁ ব্যাখ্যান, লক্ষ্মী হৰি সংবাদ শুনিও সাৱধান। মেৰু পৃষ্ঠ ৰত্নাসনে থাকন্ত বহিয়া, লক্ষ্মীক পুজিলা হৰি কৌতুক কৰিয়া, কোন কোন স্থানে তুমি আপুনি থাকা, কোন কুলক্ষণে পুৰুষক তেজি যাহা, কোন বাৰ মণি হয় তোমাৰ বৰ্জিতা, কোন নাৰী তজুপিয়া কয়ো সুচৰিতা, বিষ্ণুৰ বচনে লক্ষ্মী অল্প কৰি হ্ৰাস, কহিতে লাগিল কথা অতি মৃদু ভাষ, চিন্তাযুক্ত হৈয়া সৰ্বীক্ষণে যি থাকয়, পাৱে পাৱে ঘঁহে যিটো ধূলা মাটি চয়, বাহী পুষ্প পিন্ধে যিটো শোৱে উশাত, ভগ্ন আসনত যিটো বহি খায় ভাত, অকুমাৰী নাৰীক ৰময় যিটো জন, তাহাক তেজোময়ী জানা নাৰায়ণ, মদ মতয়পগৰ্বী কৰে জীৱাজন, পূৰ্ণ পূৰ্ণ বোলে আমি তেজো সেইজন, উচ্ছিষ্টক চুই যিটো কৰয় ভোজন, স্নান কৰি তৈল প্ৰভু ঘঁহে যিটো জন, অন্ধকাৰে শোৱে আৰু তৃণ শিঙে নখে, তাক ময়ো তেজো যিটো থাকে মহা দুখে, নিজ ৰংগ পিঠিত আপুনি বাদ্য বাৱে, সঞ্চিত ধনক যিটো সমূলি উৰাৱে, নিজ পুত্ৰ ভাৰ্যাক বঞ্চিয়া যিটো খায়, শুনা নাৰায়ণময়ী নেযাওঁ তাৰ ঠাই, মুখ ভৰি ধোৱা পানী পেলায় দুৱাৰে, নেথাকো তাহাৰ ঘৰে জানিবা সাৰে, উলংগ হৈয়া যিটো কৰয় শয়ন, তিতা আসনত বহি যি কৰে ভোজন, দক্ষিণ পশ্চিম মুখে যি দন্ত ঘঁহে, সত্যে সত্যে কহোঁ মই নাযাওঁ তাৰ পাশে, উত্তৰ পশ্চিমে শিৰে যি কৰে শয়ন, তাক ত্যাজো সিটো মোৰ নোহে প্ৰিয়জন, আপুনি তুলীয়া পুষ্প পিন্ধে যিটো শিৰে, সন্ধ্যাকালে প্ৰদীপ নেদেখা যাৰ ঘৰে, আপুনি চন্দন ঘঁহি যি পিন্ধে ললাতে, গুৰুজন নিন্দা কৰি ফুৰে হাতে বাটে, ব্যাসী বাস কুৰেশ পিন্ধয় যিটো নৰে, নিশ্চয় জানিবা মই নাযাওঁ তাৰ ঘৰে, মাটিত বহিয়া যিটো কৰয় ভোজন, বাহী মুখে থাকে যিটো নৰয় ভাজন, অতিথি বিমুখ যিটো নিন্দয় কুভাষে, পাপ কৰ্মত সদা বিতয় বিলাসে, পঞ্চম পাতকী যিটো বিশ্বাসঘাতক,
ঈশবক তেজো আমি জানিবা প্ৰত্যেক যাৰ ঘৰে থাকে শুক্ল পৰাৱতগণ সুশীল সুন্দৰী সুধা ৰমণী ৰতন তাৰ গৃহে অচলাই আমাৰ বাস হয় সত্যে সত্যে প্ৰভু মই কৰিলোঁ নিশ্চয় যিটো জনে ধ্যানক সুবৰ্ণ সম দেখে ৰজত সদৃশ কৰি তণ্ডুলক লেখে আপুনি নেদেখাই ভক্ষ দৈৱ সমস্তকে বিলাই দি থাকে দুখী ভিক্ষুসকলক সকলোকে বোলে যিটো মধুৰ বচন সন্ত সাধু সংগ কৰে সত আলাপন ধাৰ্মিক বিনীত সদাচাৰী মিত্ৰ বৈ জ্ঞানশীল যিটো পঞ্চ ইন্দ্ৰিয় বিজয়ী বিদ্যাৱন্ত যিটো পুৰুষ শোভন ঈশৱত পিত আমি জানা নাৰায়ণ উলংগ ৰমণী যিটো নকৰে দৰ্শন আহাৰ কৰয় যিটো জনে অল্পক্ষণ দান কৰে আৰ সদা সত্য কথা কয় সেইজন জানা মোৰ প্ৰিয়তম হয় সদা বাস কৰোঁ আমি শৰীৰে তাহাৰ ধন ধ্যান গো মহিষ কৰোঁ বিস্তৰ সবৃত সন্তোষী যিটো উদ্যোগী যিজন অল্প আহাৰ কৰে অলপ শয়ন অলসবিহীন বন্ধু প্ৰিয় যিটো জন তাৰ শ্ৰী বৃদ্ধি আমি কৰোঁ অনুক্ষণ শুনা নাৰায়ণ আৰু কথা নিৰ্ণয় যিটো সুলক্ষণী নাৰী মোৰ প্ৰিয় হয় স্বামীৰ চৰণে সেৱা কৰে যিটো জনী সেই নাৰী পতিব্ৰতা সৰ্বী সুলক্ষণী তোমাৰ ঈশ্বৰ মানি সততে পূজয় সেইমতে নিজৰ স্বামী পদ আৰাধয় পতিব্ৰতা স্থিৰ কথা শুনা মন দিয়া সংক্ষেপতে কৰিয়া কহোঁ বাহুল্য এৰিয়া দেৱতাক কৰি যিটো নাৰী শতগুণে স্বামী সেৱা কৰে অতিশয় শুদ্ধ মনে স্বামী ইচ্ছামতে কাৰ্য সততে আচৰে তাহাৰ শৰীৰে মই থাকোঁ নিৰন্তৰে সকল দেৱক পুজি যিটো ফল পায় স্বামী সেৱা ততোধিক ফল সমুদায় স্বামী বিনে স্থিৰ নাহিকে দেৱতা স্বৰূপ কহিলোঁ প্ৰভু ইটো সত্য কথা শুদ্ধমতী নাৰী যিটো সুন্দৰ বদনী স্বামী সেৱা কৰে যিটো ঘৰৰ ঘৰিণী নাভি সুগম্ভীৰ সমদন্ত পান্তি যাৰ সদা নচাহোঁ আমি শৰীৰ তাহাৰ গোধন সদা যিটো কৰে উপকাৰ ধন ধ্যান সম্পদ কমিলাও আমি তাৰ স্বামীৰ চৰণে সেৱা স্বভাৱ যাহাৰ সেই সুলক্ষণী নাৰী জানিবাই আমাৰ শুক্ল বস্ত্ৰ পৰিধান শুভয় অভিলাষী সুপ্ৰসন্না কোমল ভাষিনী দীৰ্ঘকেশী সবিকালে পতিব্ৰতা হয়ে যিটো জনী দুয়োকুল নিস্তাৰিলে তৰি লয় আপুনি স্বামীৰ বচন পালে সেই সুভাগিনী সেই নাৰী পাশে মই থাকোঁ আপুনি হস্তপদ ৰঙা নখ চন্দৰ নিৰমল আমাৰ লক্ষণ জানিবা সকল নাভি সুগম্ভীৰ যাৰ সমাদন্ত পান্তি
তাহাৰ শৰীৰ আমি সদা নচাৰিত ললিত বলিত অং কোমল লোচন ঈশল হসিত মুখ মৰাল গমন গৌৰবৰ্ণা মৃদু ভাষিনী বিমলা মধ্যক্ষীণা দয়াৱতী সবিত্ৰী সুশীলা ঈশৱলক্ষণে যেই নাৰী জন্ম ধৰে সৰ্বীক্ষণে থাকোঁ আমি তাহাৰ শৰীৰে স্বামীক ভকতি সদা যি নাৰী কৰয় সেহি জীৱা বাঞ্চে মুত সবে সিদ্ধ হয় হেন মহাৰমণি থাকয় যাৰ ঘৰে সৰ্বীক্ষণ থাকোঁ মই তাহাৰ মন্দিৰে ধনপুত্ৰ huৱে তাৰ সবিত কল্যাণ সদায় আমি সন্তুষ্ট তাৰ বিদ্যমান এইটো সৰ্বিলক্ষণা নাৰী অতিৰেক কুলক্ষণী স্থিৰ কথা শুনিও প্ৰত্যেক উচল কপাল যাৰ বিৰল দৰ্শন হেনয় জনিক মই তেজু সৰ্বীক্ষণ পিংগল নয়ন যাৰ পিংগতা কেশ পাৱে পাৱে ঘঁহে যিটো কুলক্ষণী বেশ সেই নাৰীজনী অতি বৰ কুলক্ষণী সত্যে সত্যে কহোঁ মই স্বৰূপ কাহিনী স্বামীৰ বচন যাৰ নলয় মনে সেই নাৰী কুলক্ষণী তেজু অনুক্ষণে কৰ্ণৰ বাহিৰে যাৰ দুয়ো গোটাৰন্ধ সেই নাৰী হুৱে জানাই অৱশ্যে মন্দ গন্ধস্থল ফুলা যাৰ ঊৰ্ধ্ব দুই স্তন সেয়ে নাৰী কুলক্ষণী জানা নাৰায়ণ সেয়ে নাৰী পাপমতী জানা নিতে নিত স্বামী সম্বন্ধিতে যাৰ শান্ত নুহি চিত বস্ত্ৰয় অলংকাৰে সবে বিভূষিত হুয়া স্বামীক নিন্দয় পৰ পুৰুষক পায়া স্বামীক তেজিয়া পৰ পুৰুষৰ মন তাইৰ পাখেনে জমই দেখি কুলক্ষণ স্বামী বাক্য অন্যথা কৰয় জীৱা নাৰী তাইক তেজু জানা মই প্ৰভু চক্ৰধাৰী হন্তিতে চৰণ যাৰ চত চতি ফুটে সেই স্থিৰ পৰশে স্বামী আয়ুসটোতে পাৱে জল দিলে যাৰ চৰণ শুকাই অৱশ্যে বিধৱা হৈ দৈৱ বাধা নাই তলুৱা তলে যাৰ শুৱে কালৰে খা সেয়ে কুলক্ষণী মোক নাপায়া দেখা খৰমীয়া ভৰি যাৰ কুট কুৰা কেশ ধুৰুহা কঁকাল কেৰা নয়ন কুৰেশ কপিলৰ মণি বহু লুমিয়া লুমিকা কুনখাৰু গিনি বেচা নক্ষত্ৰ নামিকা তোমাত কহিলোঁ প্ৰভু সকলো কাহিনী ঈশৱলক্ষণে জানা নাৰী কুলক্ষণী আৰু শুনা আমাৰ বসতি নাৰায়ণ সৰুবৰে বিকশিত কমল কানন আমলখি বিষে আৰু দিব পুষ্পবনে আলস্য ৰহিত সত্য পৰায়ণ জনে শংখৰত্ন শুক্ল বস্ত্ৰে আৰু গোময়ত নৃত্য গীত যথা হুৱে অবিৰত মহাসতী পতিব্ৰতা নাৰী যিটো জনী ঈশৱত থাকোঁ সত্যে কহিলোঁ কাহিনী ভাঙিলোঁ তোমাৰ মূৰ কথা সমুদায় অপৰাধ ক্ষমিত তজু পাৱে দিয়া ঠাই তজু পদে সবে কথা কহিলোঁ বিপৰীত
বিষ্ণু বোলে আৰু কিছু কহিও সুন্দৰী। লক্ষ্মী নিগদতি প্ৰভু শুনা নাৰায়ণ। আকাশৰ তাৰা যিটো কৰয় গণন। পৃথিৱীৰ ধূলা যত পৰে গণিবা ক। তেবেহে লক্ষীৰ পদ পাৰে সেবিকা ক। নৈনাপিতৰ গৃহে গয়া ক্ষৌৰ কৰ্ম কৰে। আচুক মনুষ্য দেৱ তাৰো শ্ৰীহৰে। আৰু এক কথা কহোঁ শুনা জনাৰ্দন। যেহিদিনা জীৱা বস্তু নিষিদ্ধ ভোজন। প্ৰতিপদে কুষ্মাণ্ড ভোজনে ধন ক্ষয়। দ্বিতীয়াতে আলুকচু বিহতি বাধয়। তৃতীয়াত পটল ভোজন চকুশূল। চতুৰ্থীতে মূলা খাইলে ধনৰ নিষ্মূল। পঞ্চমীতে শ্ৰীফলে কলংক জানা হয়। ষষ্ঠীত লৱণ খালে ব্যাধি লাগ হয়। সপ্তমীত তাল ফল খাবে নোজোৱাই। অষ্টমীত লাও খাইলে নানা ৰোগ পাই। নৱমীতে কল খাইলে গো মাংস সম হয়। দশমীতে কেৰেলা খালে ব্যাধিযুক্ত হয়। একাদশীত অন্ন খাইলে স্বৰ্গক নাযায়। দ্বাদশীতে তিয়ঁহ খাইলে ব্যাধি লাগ লয়। ত্ৰয়োদশী তিথি বৰ্জিত পুৰৈ শাক। চতুৰ্দশী মৰা নিষেধ খাইবা ক। অমাৱস্য তিথিত মাছ মাংস যিয়ে খায়। মহাপাপ হয় যিটো নৰকতে পৰয়। এই সব নিষিদ্ধ বস্তু খাই জীৱাজন। তেওঁলোক তেজোময়ী জানা নাৰায়ণ। শুনা প্ৰভু তোমাত যিজনে ভক্তি কৰে। বিনা দানে বিনা যজ্ঞে তুষ্ট আমি তাৰে। তোমাক পূজয় যিটো কৰিয়া সন্তোষ। তাৰ কোনো কালে নধৰোঁ দোষ। কহিলো তোমাত প্ৰভু ইটো কথা চয়। আকৌ যিটো শ্ৰদ্ধা কৰি গাৱে বা শুনয়। তোমাৰ প্ৰসাদে তাৰ বাঢ়ৈ আয়ুষ যশ। নিতে নিতে বাঢ়ি যাইবে পৰম সন্তোষ। বুদ্ধি হয় ধন ধ্যান পুত্ৰ পৰম সম্পদ। লভিবে পৰম সুখ অন্তে মুক্তিপদ। শুনা নৰ নাৰী ইটো কথা মনোহৰ। লক্ষ্মী হৰি সংবাদ অতি গুৰুতৰ। ইহাৰ শ্ৰৱণে মিলে ভুকুতি মুকুতি। ৰাম সৰস্বতী পদ বন্ধে নিগদতি। লক্ষী চৰিত্ৰ কথা শুনা মন কৰি। বাঢ়িবে সম্পদ সুখে দুৰ্গতি নিষ্ঠুৰি। লক্ষীৰ পৰম কথা শুনা মন কৰি। বাঢ়িব সম্পদ দুৰ্গতি নিস্তাৰি। জীৱা যে বাঞ্চে তাক লভিবে নিশ্চয়। লক্ষীৰ বচন ইটো অনৰ্থ নহয়। যাৰ গৃহে থাকে ইটো পুস্তকৰ তন। যিটো নৰে শুনে ভনে আৰু অনুক্ষণ। ত্ৰিসন্ধ্য হয় যিটো অতি শুদ্ধ মতি। লক্ষী নাৰায়ণ তুষ্ট সুমন্ত তাৰ পতি। যাৰ গৃহে কোন কালে বিঘিনি নহয়। পুত্ৰ ভাৰ্যা সমে সদা সন্তোষে বঞ্চয়। হেন জানি নৰলোক এৰিয়া নকাম। লক্ষ্মী নাৰায়ণ স্মৰি বোলা ৰাম ৰাম। লক্ষ্মী নাৰায়ণ স্মৰি বোলা ৰাম।